ਕੰਮ ਦੇ ਆ ਨੂੰ ਸੋਲੇ ਕੰਮ ਦੇ ਆ আপোনালোকে চাই আছে এতিয়া বৰ্তমান বিষ্ণু গুৰু ইউটিউব চেনেল। আজি মানে যিহেতু ধেমাজি মিটআপ আছে আপোনালোকক আগতে জনাইছিলোঁ আৰু আজি ধেমাজি মিটআপত গৈ আছোঁ আৰু মোৰ লগত মোৰ দাদা এজন আহিছে আৰু মোৰ ভাইটি এজন আছে আৰু লগত আছে এজনী ভণ্টি, ভণ্টিজনী ৰখি আছে, তেওঁলোককো লৈ যাম আৰু ধেমাজি মিটআপত গৈ সকলোকে লগ পাই আছোঁ আৰু ডাঙৰ ডাঙৰ ইউটিউবাৰ যিহেতু আহিছে তেওঁলোককো লগ পাম। আপোনালোকক ভিডিঅ'টো দেখুৱাই থাকিম, এখনো স্কিপ নকৰাকৈ আজি ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ। এতিয়া বৰ্তমান ধেমাজি টাউনতে ৰখি আছো আৰু জীৱনত ছোৱালী মানুহ লগত নিম বুলি আপোনালোকে নাভাবিব, কাৰণ ছোৱালী মানুহ লগত নিলে আমাৰ দৰে অৱস্থা হ'ব। সেই ছোৱালীজনীয়ে ৰাতি এডোখৰতে উঠিলে, উঠি পিনে এতিয়া আমি ৱেইট কৰি থকা 10 মিনিট হ'ল, এতিয়ালৈকে আহি পোৱা নাই। তেতিয়াহ'লে আপোনালোকে ভাবি চাওক, যদি কেতিয়াবা আপোনালোকৰ লগত মাইকী মানুহ নিবলগীয়া হয় এসময় ভাবি ল'ব, নহ'লে এনেকে ৰখি থাকিব লাগিব টাউনৰ মাজত। এতিয়া বৰ্তমান আমি ধেমাজি টাউনৰ পৰা গাড়ীত উঠিলোঁ আৰু যিহেতু আমাৰ লগত ভণ্টি এজনী আহিব গৈছিলোঁ, তাই আহিলে অলপমান দেৰিকৈ আহিলে আৰু আহি পালেহি এইপিনে আমাৰ ভণ্টিজনী আহিলে। বৰ্তমান ওলাওঁতে সোনকালে ওলালোঁ, 4টা বজাতে গা চা ধুই ৰেডি, কিন্তু মানে সেই য'ত আছিলোঁ তাৰ পৰা ওলাই অহাটোহে দেৰি। আৰু লগত আহিছে এইপিনে আমাৰ ভণ্টি মা, তুমি কেনেকুৱা? ভাল ভাল। আজি ফাৰ্ষ্ট টাইম আহিছে নেকি ইউটিউব মিটআপত? ফাৰ্ষ্ট টাইম আহিছোঁ, আজি ফাৰ্ষ্ট টাইম কেমেৰা আগত ওলাইছে, মোৰ কেমেৰাটো ওলাই অলপ নাই কিন্তু দেই আজি। হেই গাইছ, আজি খুব ভাল লাগিছে কাৰণ মোৰ এজন খুব জনপ্ৰিয় ইউটিউবাৰ ভাইল পি জি, মানে নমতা পিয়া, হয়তো আপোনালোকে চিনি পায় বহুতে, আৰু তেওঁক মানে এদিন লগ পোৱা খুব আশা আছিল আৰু সেইবাবে আজি তেওঁক পাতিলোঁ আৰু তেওঁ আহিম ক'লে খুব ভাল লাগি আছে। যিহেতু মই নিজেও প্ৰেংক কৰিবলৈ আহিছোঁ আৰু তেওঁৰ পৰা চাই চাই শিকি আছোঁ, সেইবাবে আজি তেওঁক লগ পাম খুব এক্সাইটেড কৰি আছোঁ আৰু ভাল লাগিব। আপোনালোকে চাই দিব ভিডিঅ'টো, এখনো স্কিপ নকৰিব। ৰাজীৱ দা আছে এপিনে, বিশ্বজিত ভাই আছে আৰু এইপিনে আমাৰ টুংকি, এজনী লাজুকীয়া ছোৱালী। আৰু যিহেতু মৰ্নিং ঘৰৰ পৰা ওলাই আহিলোঁ আৰু ভোক লাগিলে, সেইবাবে ভাবিছোঁ হোটেলত সোমাই অলপমান ৰুটি চুটি কিবা কিবি খাই লওঁ। আৰু এইপিনে আমাৰ আজি এতিয়া পুৰা দি আছে ন, পুৰা দিছে, এইপিনে বিশ্বজিত ভাই একদম কালি পৰা খোৱা নাই বোলে, ভোকতে পুৰা দিছা ন? আৰু দিম আৰু লাগিব নেকি? টুংকি কি কৰিছা তুমি? আমি এই অকণমান হেভি বস্তু খাই মানে অকণমান বেলেগ যে বেলেগকৈ খাইছে। আৰু এইপিনে খুৰীয়াটো পুৰা দিয়ে আছে মানে, ৰখিবলৈ সময় নাই। আহি পালো ধেমাজি মিটআপ আৰু প্ৰথমতে লগ পালো আমি কৌশিক দা। কৌশিক দা কিবা এষাৰ কওক, ওপৰলৈ মাথাটো ডাঙৰ। নমস্কাৰ, মই কৌশিক বৰলে, মোৰ চেনেলৰ নাম কৌশিক ধেমাজি ব্লগ। আহিছো এতিয়া মিটাবলৈ, চবেই লগ পাম আমাৰ বিষ্ণু চিনাকি ভালকে চিনাকি হয়, আগবাঢ়ি যাব লাগিব এনেকে। পুৰা নাচিব দেই মিটআপ ফাৰ্ষ্ট টাইম নে আগত ক'ৰবাত গৈছে? ফাৰ্ষ্ট টাইম, তেনেহ'লে পাৰ্টি এটা দিব লাগিব আমাক, পাৰ্টি খাই যাম যাওঁতে। বহুতে ভাল লাগিছে, খালি লোকেশ্যনটো 2-3 বাৰ চেঞ্জ হ'লেতো একো নাই, সকলোৱে ভাল লোকেশ্যনত পালে বহুত ভাল লাগিলে আৰু সম্পূৰ্ণ ন্যায়িকে হৈ যাব বুলি আশাবাদী আশা ৰাখিলোঁ। ৰাইজে নখ জোকাৰিলে নৰিবই, যদি ৰাইজে বিচাৰে জেগাটো চেঞ্জ হ'বই 100% গ্ৰাণ্টি। এইপিনে আমাৰ কৃষ্ণ যদি কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে? পল্লৱ কেনেকুৱা লাগিছে? মজা লাগিছে, আমাৰ এতিয়া যিহেতু ধেমাজিতে মিটআপখন আয়োজন কৰা হৈছে সেইকাৰণে সকলো আমাৰ এতিয়া শদিয়াৰ পৰা ধুবুৰীলৈকে আমাৰ ইউটিউবাৰ বন্ধুবোৰ আহিছে, গতিকে আৰু আমন্ত্ৰণ জনাইছিলোঁ বহুতখিনি, এতিয়া কিবা এটা ভাল কাৰণে আহিব পৰা নাই, আজি আহি বহুত ভাল লাগিছে। আৰু এতিয়া বিষ্ণুদা চেনেলত মোক কিবা এটা ক'বলৈ সুযোগ দিয়া বাবে বহুত বহুত ধন্যবাদ দিছোঁ, যে পেইন চেনেল এটা মই কিবা এটা ক'ব পাইছোঁ।
চেনেল আছে কলপ্রায় বুলি আছে আপনাদের চাব যদি ভিডিওবো চাই ভাল পায় লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করব আর আৰু আমাৰ এই মিটআপখনত আমাৰ সাহস আৰু প্ৰেৰণা দি যোৱা মেইন মানুহজন হ'ল এইজন ৰঞ্জন খুৰা কেনেকুৱা লাগিছে আহি বোলে মোৰটো ভাল লাগিছে কিন্তু প্ৰথম বছৰ একদম সঁচা কথা কৈছে দেই কালি য'ত মিটআপ পাতিব লৈছিলে সেইটো দেখি আমাৰ একদম মনটো মৰি গৈছিলে কি হ'ব কি হ'ব যেনিবা এতিয়া অন্তত 100-150 মান থাকিবলৈ এডোখৰ মুকলি জেগা পাইছে বহুত ভাল লাগিছে এই মানে কালি আজি এই জেগাডোখৰত মানে আমাৰ ধেমাজি মিটআপখন পাতিবলৈ ল'লোঁ কাৰণে মই অন্তত বহুত সুখী কেনেকুৱা লাগিছে ইয়াত আহি ভাল লাগিছে আৰু ভাল লাগিব কাৰণ এতিয়া ষ্টাৰ্ট হোৱাই নাই মিটআপখন এতিয়া মানুহ আহি আছে আৰু এতিয়া ভাল লাগিব জুই হ'ব লাগিব আজি ধেমাজি মিটআপখন ভুবনদা কেনেকুৱা লাগিছে ইয়াত আহি একদম জুই জুই লাগি গৈছে জুই লাগিছে মজা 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 লাগিছে দেই খুব ভাল লাগিল আজি আৰু আপোনালোকে এইটো চেনেলটো ছাবস্ক্রাইব হেৰি কৰি দিব দেই দেখিব নতুনকৈ আছে ছাবস্ক্রাইব কৰিব আৰু আমাৰ ধেমাজি মিটআপটো জুই কৰি দিব বুলি আশা ৰাখিছোঁ সকলোকে লাইক আৰু কমেণ্টো কৰিবই কৰিব বাইদেউ কেনেকুৱা লাগিছে মিটআপত আহি ভাল লাগিছে বিৰাট ভাল লাগিছে আজি গান গাব নাই গান গাব নাই গান খালিব লাগিব আজি গানো এতিয়া কি হয় এইপিনে আমাৰ চিনি পোৱা নাই কিন্তু মই দীপাংকৰা বৌ হয় আগতে দেখিছো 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 এ চিনি পাইছো আপুনি কি কয় মই এইটো জানিব বিচাৰিছিলো মেইন কথা মোৰ ইমান ভয় লাগিব নাই দেই আগতে কৈ দিছো মানে আৰু মোতকে জ্যেষ্ঠসকলো আছে তেওঁলোকে হয়তো মানে মানে মোৰ ইমান মাইকত কোৱা কথা অভিজ্ঞতা নাই আৰু কি মানে আপোনালোকে কৈছে সুধিব মই আপোনালোকক এনচাৰ দিম মানে আছে নেকি কোনোবা সুধিবলে ধনুকলিজা সেই ধনুকলিজা মানে ঘৰৰ ওচৰতে মানে বৌ এজনী বিয়া আছিলে তালৈ গুচি গ'ল আৰু বেলেগ জেগা দি দিছে মানে মানে কি হৈ গ'ল মই গম পাইছা না মই কাম কৰি থাকো মই মানে কাম কৰি থাকো এক্সট্ৰা ন আৰু মই আপোনাক কালিও কৈছিলো লগ কৰিম বুলি আৰু মই আপুনি ক'ত থাকে ডিটেইলছ সুধিছিলো নৱজিৎ ছাৰকো সুধিছিলো আৰু মানে মই সুধিছিলে নেকি মই নাচালো নহয় যদি কেতিয়াবা লগ ধৰো গোলাঘাটলে খোলাবানে মোৰ ঘৰলে থেংক ইউ আৰু কাৰোবাৰ আছে নেকি মই ইউটিউবত নাছিলো প্ৰথম মই ফেচবুকত আছিলো আৰু ফেচবুকত পাই বহুত মানুহে ভাল পাইছিল ৰাইজে আঁকোৱালি লৈছিল আৰু মানে মই ইউটিউব চেনেলটো মই খোলা নাছিলো ইউটিউব চেনেলটো মোৰ লগৰ এজনেহে মোক খুলি দিছিলে আৰু যেতিয়া লগৰজনে মোক খুলি দিছিলে সি মোক কৈছে তই ইউটিউবত আহ ফেচবুকত অহাতকৈ ইউটিউবত বেছি ভাল বুলি কৈছিলে তেতিয়া মানে মই ইউটিউব চেনেলটো যেতিয়া চলাই আছিলো বা ফেচবুকটো চলাই আছিলো তেতিয়া সি নিজে ইউটিউব চেনেলটো মোক খুলি দিলে আৰু ইউটিউব চেনেলটো খুলি দিয়াৰ পিছত মানে সিয়ে ভিডিঅ' এটা আপলোড কৰিলে প্ৰথম ভিডিঅ' আছিলে মালিনী থানৰ আৰু মালিনী থানৰ ভিডিঅ'টো আপলোড কৰাৰ পিছত সেই ভিডিঅ'টো একেৰাতে আপোনাৰ 8,000-9,000 কিবা এটা ভিউ গ'ল 1800 ছাবস্ক্ৰাইব আহিলে তাৰ পৰা সি মোক ৰাতিপুৱা টাইমত ফোন কৰিছে ফোন কৰি কিনি কৈছে তোৰ ৰাতি ভিডিঅ'টো যে মই আপলোড কৰিছিলো ভাইৰেল হৈ গ'ল তাৰ পৰা মই ভাবিছো ভালটো কথা ক'ব নালাগে হ'ব দে আৰু তাৰ পৰা মই সঁচাই সি মানে এটা স্ক্ৰীনশ্বট মাৰি কিনে মোক দিছে আৰু স্ক্ৰীনশ্বটটো মই যেতিয়া দিছো মোৰ বিশ্বাস হোৱা নাই মই বোলো লিংকটো দে লিংকটো যেতিয়া মই ক্লিক কৰি চাইছো সঁচাকে ভাইৰেল হৈ গ'ল নেক্সট ভিডিঅ' আপলোড কৰিলো 3-4 সেনেকে আপলোড কৰি গ'লো মানে মই প্ৰায় আগৰ পৰা কামলৈ যাওঁ দেই কামত যেতিয়া মই গৈছিলো মানে তেতিয়া কি হৈ গ'ল কেছ
কিছুমান সৰু সৰু ল'ৰা মানে দূৰাস্তা আহিছে চেলফি ল'ব লাগে বুলি ক'লে দেই, তাৰ পৰা চেলফি লৈছে, মই কি ফাল্টু কৰিছে আকৌ মোৰ লগত, মানে জীৱনততো কোনো লোৱা নাই ন, সেইদিনাখন মানে সেনেকে গুচি গ'ল, মানে সেনেকে যেতিয়া এজন দুজন তিনিজন কেনে চেলফি ল'বলৈ আৰম্ভ কৰিলে তেতিয়া পৰা গম পাই গ'লো অকণমান মানে আপোনালোকৰ বাবে আগুৱাই গৈছো আৰু মোৰ জাৰ্ণি সেইটোৱে আৰু। আৰু কাৰোবাৰ কিবা শুনিবলগীয়া আছিলে নেকি? কেতিয়াবা যদি আমি ইউটিউবৰ ক্ষেত্ৰত পিছ পৰি ৰওঁ বা কিবা ক'ৰবাত মানে নকৰিবলগীয়া কাম নকৰোঁ, আপোনাৰ পৰা সমাধান বিচাৰিম, তেতিয়া সহায় কৰিবনে আমাক? মই আগুৱাই যাবলৈ আপোনালোকে সহায় কৰিছে নহয় জানো, আৰু আপোনালোকক মই সহায় নকৰিলে কৰিব কোনে? নিশ্চয় কৰে। আৰু কাৰোবাৰ সুধিবলগীয়া আছে নেকি ইউটিউবৰ বিষয়ে? আপোনাৰ ইয়াত অহাৰ কাৰণে, আপোনাৰ যিহেতু আমাৰ গাঁৱত চলবলৈ এতিয়া বৰ্তমান গাঁও আমাৰ, যিহেতু আমাৰ গাঁও এতিয়া আমাৰ গাঁৱত আহিছে, বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু শুনিবলগীয়া কি, আমি বৰ্তমান আপোনালোকৰ চাহাৰাতে বৰ্তমান এতিয়া আছো ক'ব গ'লে, কিয়নো আমাৰ এতিয়ালৈকে ছাবস্ক্ৰাইবাৰ চাবস্ক্ৰাইবাৰ নাই, নতুনকৈ আমিও চেনেল বা বহুতো ইয়াত নতুন নতুন ইউটিউবাৰ আছে, চ' আপোনালোকৰ আপোনাৰ চাহাৰাতে ক'ব গ'লে এতিয়া সকলোৱে ৰখি আছে এতিয়া। মানুহ আছে আপোনালোকে দেখিছে এজন দাদা, এনেকে নহব মানে, আপুনি এটা কণ্টেণ্ট ভাবিব লাগিব, ভাবি কিনি কণ্টেণ্টটো ক'ত আৰম্ভ কৰিছো, ক'ত ফিনিচিং কৰিম, গোটেই ডিটেইল ভাবিব লাগিব, আৰু তেতিয়াহে আপোনাৰ কণ্টেণ্টটো হয়তো ৰাইজে ভাল পাব, মানে মোৰ যিমানখিনি অভিজ্ঞতা সিমানখিনি কৈছো আৰু। আৰু কাৰোবাৰ কিবা শুনিবলগীয়া আছিলে নেকি? আপোনাৰ যে টিকটকত মানে যে এটা লভ ষ্টৰি যে কাহিনী আছে, সেই কাহিনীটো আজি কৈ দিব লাগিব। ডাইলগ এটাকে বজাই দিয়ক, ডাইলগ এটা মাৰি দিয়ক। ইউটিউবৰ ভিডিঅ' ভাইৰেল কৰিবৰ কাৰণে কি কৰিব লাগে? মোৰ বিয়া খাব গ'লে কি হয় চাম কথাটো, বহুত
এটা
গতি আমি ইমানে সৰু যুগ কৰিবলৈ আগবাঢ়িছোঁ।